কর্কট বা ক্যান্সার হলে মানুষ সাধারণতে ভাঙি পড়ে যে মানে আর জিয়াই না থাকিম নাকি এনেকা যেটা প্রথমতে গম পাইছিল আপনি আপনার মনত বেয়া চিন্তা মনলে ডেফিনেটলি আহিছিলে কিয় আহিছিলে এটো এটা মানে আপনার বিনামেঘে বর্জ্যপাত সেটা আপনি আজি লিখি থাক আজিরপর মই এটা দিনত নাথাকিলেও আপনি অনুভব করব পাৰিব কারণ অনুশীলন ইট ইজ নট এ গ্রুপ অফ লিটারেচার মই এনেকুৱা এটা পৰিয়ালত ডাঙৰ হোৱা যিটো পৰিয়ালত মোৰ এটাহে মাত্ৰ ইউনিফৰ্মৰ চাৰ্ট আছিল এটা বছৰত মোৰ এটা ইউনিফৰ্মৰ চাৰ্ট আছিল কলেজত পঢ়ি থাকোঁতে মোৰ ইউনিফৰ্মৰ পেণ্ট এটা আছিলে মাত্ৰ সেই ইউনিফৰ্মৰ পেণ্টটো এদিন তিতাৰ কাৰণে আমাৰ ঘৰত যিজন হালোৱা হিচাপে হাজিৰা কৰিবলৈ আহিছিলে তেওঁৰ ক'লা পেণ্টটো পিন্ধি মই কলেজ কৰিবলৈ গৈছিলোঁ নমস্কার, বর্তমান উপস্থিত আছো গৌরীসাগরত। আর গৌরীসাগরত মূর লগত উপস্থিত আছে ফেসবুকত জনপ্রিয় লিখালেখির এটা গ্রুপ, সকলে জানে অনুশীলন গ্রুপ। অনুশীলন গ্রুপর প্রতিস্থাপক এডমিন দাদা, নামটো এবার কই দিও নিজে। নমস্কার, মই শ্রীমন্ত দত্ত। দাদা ইতিমধ্যে কৈছে যে সাহিত্য চর্চার গ্রুপ অনুশীলনৰ আমি প্রতিষ্ঠাতা আর মুখ্য এডমিন হয়। এই গ্রুপটো কেনেকে আপনি চিন্তা করলে খুলিব লাগে বলি বলে? হয়, এই গ্রুপটোর কথাটো এনে ধরনের, আপনি যদি অনুশীলন গ্রুপটো চাই তেতিয়াহলে দেখিব তাত বহুত পুরনি বা বিখ্যাত রাইটার নাই তাত। হয়, আর আমিও নিবিচার যে বহুত বিখ্যাত রাইটার ইয়াতে থাকক। হয়, আর তেখেতলোক থকার কারণে আমাৰ নতুন রাইটার সকলে অকনমান হীনমন্যতাত ভুগক, সেই কথাটো আমি আৰম্ভণিতে বিচৰা নাছিলোঁ। কিন্তু বৰ্তমান সময়ত আমি বিচাৰোঁ যে পুৰণি সাহিত্যিকসকলেও আমাৰ মাজলৈ আহক আৰু আমাৰ যিসকল ন শিকাৰো তেখেতলোকক আঙুলিত ধৰি আগুৱাই লৈ যাওক। আপুনি দেখিছে যে প্ৰতিটো ক্ষেত্ৰতে যেন কেতিয়াবা কেতিয়াবা লবি আছে বুলি আমাৰ মনত নাভাবোঁ বুলি ভাবিলেও কেতিয়াবা এটা এটা ধাৰণা আহে। সেইকাৰণে আমি সিদ্ধান্ত ললোঁ যে এনেকুৱা কিছুমান ব্যক্তি আছে যিসকলৰ মনত বহুত ভাৱৰ বুৰ বুৰণি উঠি থাকে, তেখেতলোকৰ মনটো কল্পনাপ্ৰৱণ, কিন্তু কতো তেওঁলোকে নিজৰ সেই কল্পনা শক্তিৰে কিবা এটা লিখি প্ৰকাশ কৰিবলৈ সুযোগ নাপায়। আৰু সেইকাৰণে আমাৰ অন্তৰংগ বান্ধৱী কৃপালী ভূঞা, তেওঁৰ স্বামী সৌৰভ দা, মোৰ পৰিবাৰ বল্লৱী, আৰু আমি নিজে প্ৰথমতে এই কথাটো আলোচনা কৰিছিলোঁ আমাৰ বান্ধৱী কৃপালী ভূঞাৰ ঘৰত। আৰু তাৰপিছতে আলোচনা কৰি আমাৰ ভণ্টী নীলাক্ষী, মাধু, ৰশ্মি, ৰেখামণি বৰা বৰুৱা, তাৰপিছত আছিল আপোনাৰ মনীষা বৰা, চিৰঞ্জীৱ চলিহা, তাৰপিছত জুন্তি দত্ত আৰু আছে তেনেধৰণে আমাৰ ৰশ্মি বৰুৱা, তেনেকৈ আমি সকলোৱে লগ লাগি অনুশীলন গ্ৰুপটো প্ৰতিষ্ঠা কৰিলোঁ আৰু কৰি তেতিয়াৰ পৰা আমি আগুৱাই লৈ গৈছোঁ। আৰু বিশেষভাৱে আমাৰ লগত আছে বিদ্যুৎ বিকাশ দত্ত বুলি মোৰ এজন বন্ধু, আমাৰ দীপক কুমাৰ নাথ দাদা, আৰু তেনেকৈ বহুজন আছে। তাৰ মাজত যদি কাৰোবাৰ নাম থাকি গৈছে তেতিয়াহ'লে মোক তেখেতলোকে ক্ষমা কৰিব বুলি ভাবোঁ। আমি আকৌ ঘূৰি আহিম এই টপিকত, তাৰ আগতে অকণমান আপোনাৰ বিষয়ে জানিব চেষ্টা কৰোঁ। হয়, আপোনাৰ জন্ম কোন ঠাইত? মোৰ জন্ম হৈছিল শিৱসাগৰ জিলাৰ ইতিহাস প্ৰসিদ্ধ চাৰিঙত, চাৰিং দুৱৰাপাৰ। সেই চাৰিং দুৱৰাপাৰতে অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথমজন সংগ্ৰামী মণিৰাম দেৱানৰ জন্ম। সুখলতা দুৱৰা, সুধলতা দুৱৰা প্ৰথম দুগৰাকী মহিলা আপোনাৰ গ্ৰেজুৱেট, তেখেতলোকো আমাৰ গাঁৱৰে। আৰু এগৰাকী বাইদেউ, তেখেতৰ নাম হৈছে বৰ্ণালী বৰুৱা, তেখেতে প্ৰথম সৰুজনী নাইডু বঁটা লাভ কৰি তেখেতে আমেৰিকাত সেই বঁটা পাবলৈ সক্ষম হৈছে। হয়, ইয়াৰ পিছত স্কুলীয়া যাত্ৰা? মোৰ স্কুলীয়া যাত্ৰা 895 নং নোৱালী প্ৰাথমিক বিদ্যালয়ত পঢ়িছিলোঁ, আমাৰ গাঁৱতে সেই বিদ্যালয়খন প্ৰতিষ্ঠিত। তাৰপিছতে ৰাধাকান্ত ফুকন উচ্চ মাধ্যমিক বিদ্যালয়ত মই হাইস্কুল পঢ়িছিলোঁ, তাৰপিছত কলেজ পঢ়িছিলোঁ শ্বহীদ মণিৰাম দেৱান মহাবিদ্যালয়ত, তাৰপিছতে মই ইউনিভাৰ্চিটি হিচাপে পঢ়িছিলোঁ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত। হয়, পঢ়া শুনাৰ মাজতে আপুনি যেতিয়া ষ্টাৰ্টিং কৰিলে অনুশীলন গ্ৰুপ, আকৌ ঘূৰি আহিছোঁ, মানে মাজতে আৰম্ভ কৰিলে নে বেলেগ কাম কৰি? নহয় নহয়, মোৰ কথাটো এনেকুৱা ধৰণৰ যে বেচিকেলি, বা আপুনি যদি মোক সুধিবলৈ লয় যে মই মোৰ ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ডিউটি কি, প্ৰথম কথা হৈছে মই এজন শিক্ষক। হয়, শিক্ষকতাটো মোৰ এটা ব্ৰত। হয়, তাৰ মাজতে আমি শিক্ষকতা কৰি থাকোঁতে বিভিন্ন ব্যক্তিক জীৱনৰ বাটত লগ পাই গৈ আছোঁ।
তাৰ পিছতো যদি অনুশীলনৰ কথাটো আপুনি কবলৈ যায় তেতিয়াহ'লে মই আপোনাক কবলৈ যাব লাগিব আজিৰ পৰা দহ বছৰ আগলৈ উভতি যাব লাগিব তেতিয়া আছিলে 2013 চন সেই 2013 চনতে মই কৰ্কট ৰোগত আক্ৰান্ত হৈছিলোঁ কৰ্কট ৰোগত আক্ৰান্ত যেতিয়া মই হৈছিলোঁ মোৰ চাৰ্জাৰীৰ পিছত মই যেতিয়া প্ৰিন্স আলী খান হস্পিটেলৰ 209 নম্বৰ বেডখনত 709 নম্বৰ বেডখনত যেতিয়া মই পৰি আছিলোঁ তেতিয়া 509 নম্বৰ বেডখনত যেতিয়া মই পৰি আছিলোঁ তেতিয়াই মই ভাবিছিলোঁ যে ভগৱান মোকে ভাল কৰি দিয়া যে জীৱনৰ বাকী থকা দিনকেইটা মই দহৰ বাবে কিবা এটা কৰিবৰ কাৰণে কৰ্কট বা কেঞ্চাৰ হ'লে মানুহ সাধাৰণতে ভাঙি পৰে যে মই আৰু জীয়াই নাথাকিম নেকি এনেকুৱা যেতিয়া প্ৰথমতে গম পাইছিল আপুনি তেনে আপোনাৰ মনতো তেনেকুৱা বেয়া চিন্তা মনলৈ ডেফিনেটলি আহিছিলে কিয় আহিছিলে এইটো এটা মানে আপোনাৰ বিনামেঘে বজ্ৰপাত কেঞ্চাৰ শব্দটো শুনিবলৈ কিমান ভয়ংকৰ আৰু কেঞ্চাৰ শব্দটো শুনিবলৈ এইকাৰণে বেছি ভয়ংকৰ ৰাইটাৰেই হওক নাট্যকাৰেই হওক বা চিনেমাবিলাকেই হওক য'তে নহওক লাগিলে কেঞ্চাৰত সাধাৰণতে মৃত্যুটোহে দেখে কেঞ্চাৰৰ পৰা কিয়'ৰ হোৱা দেখুওৱা 1% উপন্যাস নাটক তেনেকুৱা ধৰণৰ নাই আপুনি দেখিছে জানো নাই দেখা আমাৰ বেলিকা কি হৈছিল যেতিয়া প্ৰথম কেঞ্চাৰৰ কথা শুনিছিলোঁ প্ৰথম সেই কাহিনীবোৰে মনলৈ আহিছিল কোনোবা এখন যদি থিয়েটাৰ চাইছোঁ তাত দেখিছোঁ কোনোবা এজন এক্টৰ কেঞ্চাৰত ঢুকাইছে কোনোবা এখন যদি উপন্যাস পঢ়িছোঁ তাত কেঞ্চাৰত ঢুকাইছে চিনেমা এখন যদি চাইছোঁ তাত কেঞ্চাৰত ঢুকাইছে গতিকে কেঞ্চাৰটো এটা বিভীষিকা হিচাপে মানুহৰ মনলৈ আচলতে মানে এটা থিতাপি লৈ ল'লে যেতিয়া প্ৰথম মই কেঞ্চাৰ হৈছে বুলি কথাষাৰ গম পাইছিলোঁ তেতিয়া মই দেখিছিলোঁ পৃথিৱীখন চাৰিওফালে অন্ধকাৰ আৰু মই ভাবিছিলোঁ তেতিয়া মোৰ জীৱনৰ বাটত যিখিনি সময় মই অতিক্ৰম কৰি আহিলোঁ হয়তো মই কিবা ভুল কৰিলোঁ সেই ভুলখিনি যদি মোক ভগৱানে ভাল কৰি দিয়ে তেতিয়াহ'লে আকৌ শুধৰাবলৈ চেষ্টা কৰিম কিন্তু আৰু মই তেতিয়া ঘৰত শুই থাকোঁতে ৱালখনলৈ চাই চাই মই ভাবিছিলোঁ যে মই দুই এটা কেতিয়াবা কবিতা লিখোঁ প্ৰবন্ধ লিখোঁ গল্প লিখোঁ তেতিয়া ভাবিছোঁ এইটো জনমত গল্প প্ৰবন্ধ কিবাকিবি লিখিছিলোঁ অহাটো জনমত বা এইটো লিখিব পৰা শক্তি ভগৱানে দিয়ে নে নিদিয়ে তেনেধৰণে আকৌ যেতিয়া আপুনি মানে কোন ষ্টেজত ধৰা পৰিছিল আপুনি মোৰ ছেকেণ্ড ষ্টেজ B কিন্তু আটাইতকৈ ডাঙৰ কথা কি মোক ইনিচিয়েল ষ্টেজ ফাৰ্ষ্ট ষ্টেজ প্ৰিলিমিনেৰী ষ্টেজ তেনেকৈ কৈ থকা হ'ল কিন্তু মোৰ আফটাৰ ৰেডিয়েশ্যন মই গম পাইছোঁ যে মোৰ ছেকেণ্ড ষ্টেজ B এতিয়া এইখিনিতে মই এটা কথা ক'বলৈ বিচাৰোঁ আপুনি কেতিয়াবা কেতিয়াবা সঁচা কথাও পাপ হ'ব পাৰে কেতিয়াবা কেতিয়াবা মিছা কথাও পুণ্য হ'ব পাৰে যেতিয়া মোৰ বন্ধুবৰ্গ বা মোৰ এটেণ্ডেণ্ট তেওঁলোকে যেতিয়া ক'লে যে তোমাৰ মানে ফাৰ্ষ্ট ষ্টেজত আছে একদম ইনিচিয়েল ষ্টেজ তেতিয়া সেইটোৱে মোক বহুত সাহস দিছিলে কিন্তু প্ৰথমতে যদি মই গম পাই গ'লোহেঁতেন মোৰ ছেকেণ্ড ষ্টেজ B বা তাতকৈ অলপ বাঢ়িছে তেতিয়া কিন্তু মই ভয় খালোহেঁতেন আপুনি কেইটা ৰেডিয়েশ্যন ল'লে মই ৰেডিয়েশ্যন লৈছিলোঁ 25 25 আৰু মোৰ অৰেল কেমো আছিল চাৰ্জাৰী আছিল বৰ্তমানে মোৰ বাইপাছ চাৰ্জাৰী এইবিলাক বহুত কিবাকিবি ফিট কৰি থোৱা আছে মাজে মাজে ট্ৰিটমেণ্টত যাব লগা হয় ট্ৰিটমেণ্টত যাব নালাগে ভগৱানে কৰাত মই যাব লাগে চেকআপত যাব লগা হয় কিমান দিনৰ মূৰে মূৰে যায় এতিয়া এক বছৰ মূৰে মূৰে প্ৰথম গ'লোঁ 3 মাহৰ মূৰে মূৰে তাৰপিছত ছমাহ তপন শইকীয়া ছাৰে চাইছিলে হয় ডাক্তৰ তপন শইকীয়া ছাৰ মোৰ কাৰণে ভগৱান তেখেত হয় তেওঁ এজন অসমৰ সুযোগ্য সন্তানো হয় আকৌ ঘূৰি আহোঁ এই গ্ৰুপৰ মাজলৈ এই গ্ৰুপটো যেতিয়া ষ্টাৰ্টিং হ'ল প্ৰথমতেতো কম মানুহ আছিলে ধৰক আজি আমাৰ প্ৰায় 70,000ৰ ওপৰ মানুহ 71,000 হ'ল 74,000 হওঁ হয় 74,000 মানুহ আপোনাৰ গ্ৰুপত আছে তাৰে কিছুমানে লিখালিখি মানে ক'ভিডৰ সময়ত নতুনকৈ লিখক ওলাইছিলে এতিয়া অকণমান কমি আহিছে যদিও মানে তুলনামূলকভাৱে তেওঁলোকে লিখি থাকিব চেষ্টা কৰে মানে লেখাটো এনেকুৱা ধৰণৰ কথা আজি আপুনি সময় পাইছে লিখিব পাৰিছে ইয়াৰ পিছত আপুনি একমাহ সময় নাপাবও পাৰে লিখিবলৈ হয় কেৱল অনুশীলন গ্ৰুপ বুলিয়েই নহয় এতিয়া বৰ্তমান এনেকুৱা ধৰণৰ কথা কলেজৰ মানে যিসকল আমাৰ সন্মানীয় অধ্যাপক অধ্যাপিকা তেখেতলোকে 9 বজাৰ পৰা 5 বজালৈকে থাকিব লাগে আমি হাইস্কুলৰ শিক্ষকসকল থাকিব লাগে 9 বজাৰ পৰা 3:30লৈকে আপুনি তাৰপিছত ভাবি চাওক যে শিক্ষক শিক্ষয়িত্ৰীসকলে বা এই শিক্ষা বিভাগৰ লগত বিশেষকৈ জড়িত ব্যক্তিসকলে একেবাৰে সময় নোপোৱা হ'ল আৰু লিখা মেলা সাধাৰণতে শিক্ষকতাৰ লগত জড়িত ব্যক্তিসকলে বেছিকৈ কৰে বাকীসকলেও কৰে মই নকৰে বুলি কোৱা নাই কিন্তু আপুনি যদি তুলনামূলকভাৱে চাই তেখেতলোকে কৰে এতিয়াতো আমাৰ সময় নাথাকে হাতত তাৰ মাজতে যিটো সময় পাওঁ সেই সময়টোৰ মাজতো যে আমাৰ ইমানখিনি মানুহে লিখা মেলা কৰি আছে সেইটো কিন্তু আমাৰ কাৰণে সঁচাকৈ সৌভাগ্যৰ কথা আৰু আটাইতকৈ ডাঙৰ কথা কি জানে কোনোবা ব্যক্তি মানে মই মহিলাসকলৰ কথা কৈছোঁ তেখেতলোকে কোনোবা হাঁহ পাৰ ছাগলী তেনেকুৱা পুহি পেলাই তেখেতলোকে জীৱন নিৰ্বাহ কৰি আছে যিসকল ব্যক্তিক সমাজখনত মানে বিশেষভাৱে এটুকুৰা স্থান দিবলৈ মানুহে ইচ্ছা নকৰে আজিকালি যিখন আমাৰ সমাজ সেই সমাজখনত এনেকুৱাহে যে শিক্ষকতাৰ লগত জড়িত ব্যক্তিসকলক প্ৰাধান্য দিয়া হয় ধৰক কোনোবাৰ কাৰোবাৰ টকা পইচা আছে গ্ৰন্থ দুখন প্ৰকাশ কৰিব পাৰিছে তেখেতলোক বিশিষ্ট লেখক লেখিকা হৈ গ'ল কিন্তু সাধাৰণ মানুহখিনিৰ যি কল্পনাৰ প্ৰৱণ যিটো মন
বা তেখেতলোকৰ যি সৃষ্টি সেই সৃষ্টিখিনি কিন্তু সন্মান জনাব পৰা মানুহৰ অভাৱ আছে বুলি মই অনুভৱ কৰোঁ। গৃহিণী হয়, গৃহিণী কিছুমান আছে যিসকল অতি উচ্চ শিক্ষিত বা বহুত শিক্ষিত নহ'লেও লিখা মেলাত বহুত ৰাপ আছিলে, কিন্তু বিয়া হৈ গ'ল, ল'ৰা ছোৱালী হৈ গ'ল, বিভিন্ন অজুহাতত তেওঁলোকে বেলেগ বেলেগ ফিল্ডত যাব নোৱাৰিলে। আপোনাৰ গ্ৰুপৰ থ্ৰুদি তেনেকুৱা মহিলা প্ৰকাশ পায়? ডেফিনেটলি, আপুনি এটা কথা চাওক, অনুশীলন এইকাৰণে আমাৰ মানে সকলোৰে প্ৰিয়, সকলোৰে হৃদয়ত আছে। অনুশীলনক যি বেয়া পাব সি একোৱে ভাল পাব নোৱাৰে পৃথিৱীত। সেইটো আপুনি আজি লিখি থওক, আজিৰ পৰা মই এটা দিনত নাথাকিলেও আপুনি অনুভৱ কৰিব পাৰিব, কাৰণ অনুশীলন ইট ইজ নট এ গ্ৰুপ অফ লিটাৰেচাৰ, অকল সাহিত্যৰ এইটো গ্ৰুপ নহয়। এই গ্ৰুপটোৰ পৰা আমি 10 লাখৰ ওপৰত মানুহক সহায় কৰিছোঁ। আমি 6-7টা পৰিয়ালক মাহে মাহে ঔষধ খাবলৈ পইচা দিছোঁ। আমি 7-8টা ল'ৰা ছোৱালীক পঢ়াই আছোঁ। আমি মেডিকেল কেম্প পাতিছোঁ। আমি কেক বেকিঙৰ প্ৰশিক্ষণ দিছোঁ। আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ। আৰু কি কি কৰিছোঁ আপোনাক মানে ক'বলৈ মই এই মুহূৰ্তত ওৱান বাই ওৱান মোৰ মনলৈ অহা নাই, সেইখিনি কাম কৰিছোঁ। গতিকে ইট ইজ এ গ্ৰুপ অফ হিউমেনিটি। অনুশীলনত হিন্দু নাই, অনুশীলনত ইছলাম নাই, বৌদ্ধিষ্ট নাই, খ্ৰীষ্টান নাই, ইয়াত এটাই আছে, আমি এজন ঈশ্বৰৰ সন্তান। আৰু ইয়াত এটাই ধৰ্ম, ডেট ইজ হিউমেনিটি। এই হিউমেনিটিটো যাৰ থাকিব তেওঁলোক অনুশীলনত হৃদয়ৰ পৰা তেওঁলোকে অনুশীলনক ভাল পাব, আৰু যাৰ হিউমেনিটিটো তুলনামূলকভাৱে কম আছে তেওঁ অনুশীলনক সহ্য কৰিব নোৱাৰে। এই যোনটো মানৱদৰ্দী গুণ আপোনাৰ, সেইকাৰণে আপোনাক মানৱদৰ্দী বঁটাও দিয়া হৈছে। এই চিন্তাটো আপুনি কেঞ্চাৰ হোৱাৰ আগত কেতিয়াবা কৰিছিলে নেকি? মোৰ কথাটো এনেকুৱা ধৰণৰ, আজি অলপ দিনৰ আগত এগৰাকী ভণ্টিৰ হাজবেণ্ডক মই লগ পাইছিলোঁ। মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মই টিউচন কৰিছিলোঁ। টিউচন কৰি মই টিউচন ফিজ পাওঁ 100 টকা। সেই ভণ্টিগৰাকীৰ হাজবেণ্ডে অইলত কৰে। তেখেতে অকপতে এদিন এটা মানে শ্ৰাদ্ধত মোক লগ পাই স্বীকাৰ কৰিছে, মোৰ মিছেছে আপোনাৰ কথা কয়। মই বোলো কি কয় দাদা? তেওঁ যেতিয়া কলেজত পঢ়ি আছিলে তেওঁৰ দেউতাকৰ হঠাৎ গা বেয়া হৈছিলে আৰু আপুনি টিউচন কৰি পাই অনা ফিজৰ 100 টকা এটা মোৰ পৰিবাৰক দিছিলে ডিব্ৰুগড় মেডিকেললৈ যাবৰ কাৰণে। মই যদি উভতি যাওঁ তেতিয়াহ'লে আপুনি দেখিব পাৰে এই হিউমেনিটিৰ যিটো কথা, সেই কথাটো কিন্তু মোৰ হৃদয়ত অহৰহ বাজি আছিল। আৰু তাৰ কাৰণে এটা কথা আছিলে, মই এনেকুৱা এটা পৰিয়ালত ডাঙৰ হোৱা যিটো পৰিয়ালত মোৰ এটাহে মাত্ৰ ইউনিফৰ্মৰ চাৰ্ট আছিলে। এটা বছৰত মোৰ এটা ইউনিফৰ্মৰ চাৰ্ট আছিলে। কলেজত পঢ়ি থাকোঁতে মোৰ ইউনিফৰ্মৰ পেণ্ট এটা আছিলে মাত্ৰ। সেই ইউনিফৰ্মৰ পেণ্টটো এদিন তিতাৰ কাৰণে আমাৰ ঘৰত যিজন হালোৱা হিচাপে হাজিৰা কৰিবলৈ আহিছিলে তেওঁৰ ক'লা পেণ্টটো পিন্ধি মই কলেজ কৰিবলৈ গৈছিলোঁ। সেই যে বিভিন্ন সমস্যাৰ মাজত যুঁজি আহি এই অৱস্থাটো পালোহি, তাৰপিছত যে মোৰ অসুখটো আহিলে জীৱনলৈ, সেইটো মোৰ টাৰ্ণিং পইণ্ট হ'ল। আৰু তেতিয়াই মই বুজি পালোঁ একচুৱেলি মানৱতা কি, যে কিয় মানুহৰ আপোনাৰ হাতত যদি 500 টকা আছে আৰু সেইখিনি সময়ত এজন মানুহ যদি ভোকাটোৰ হৈ ককবকাই আছে, আপোনাৰ 500 টকাটোৰ মূল্য কিন্তু সেই মুহূৰ্ততে শেষ হৈ গ'ল যিহেতু আপুনি তেওঁ 100 টকা এটা উলিয়াই নিদিলে কিবা এটা খাবৰ কাৰণে। গতিকে হোৱাট ইজ দ্য ভেলু অফ দ্য মানি? আপোনাৰ জেপত থকা পইচাটো থকাৰ পিছতো যদি আপোনাৰ সন্মুখত এজন মানুহ ভোকত কলমলাই থাকিবলগীয়া হয়, সেই পইচাটোৰ জানো কিবা ভেলু আছে? গতিকে মই এইটো ভাবোঁ, মোৰ জেপত থকা শেষৰ 10 টকাটোলৈকে কাৰোবাক দিবৰ কাৰণে চেষ্টা কৰোঁ। কিন্তু এতিয়া যে আমি অনুশীলন যাত্ৰাৰ পৰা মানুহক পইচা দি আছোঁ, সেইটো মোৰ ব্যক্তিগত পইচা নহয়। আজি আপুনি বিশ্বাস কৰক, মই স্কুল ছুটিৰ পিছত 3:30 মই ঢপলিয়াই গৈছোঁ ব্ৰহ্মপুত্ৰ পাৰলৈ, চিন্তামণি গড় বুলি কয়। তাত এজন দাদাৰ ব্ৰেইনত এক্সিডেণ্ট হৈ ব্ৰেইনত আঘাত পাই দুডাল হাৰ্ডি তেখেতৰ খুলি থোৱা আছে। 10 লাখ 15 লাখকৈ টকা লাগে। তেখেতলোকৰ কাৰণে এটা এডভাৰটাইজ কৰি, এডভাৰটাইজ মিনছ এটা মই প্ৰচাৰ চলাই এটা কেম্পেইন কৰিবলৈ বিচাৰিছোঁ কালিলৈ পৰা। মই বিদ্যালয়ৰ পৰা আহোঁতে এগৰাকী মহিলাই ফোন কৰিলে যে আপুনি আহিব পাৰিব নেকি, মোৰ কেঞ্চাৰ হৈছে। তাত সোমাই আহিছোঁ, আকৌ কালিলৈ ৰাতিপুৱা তাত 5,000 টকা দিম। সেই দাদাজনক ইতিমধ্যে 10,000 টকা আমি অৰ্পণ কৰিছোঁ। এই যে কথাবিলাক কৈছোঁ আপোনাৰ, এই মানুহৰ যিটো অভাৱ অনাতন, সেই বস্তুবোৰে আচলতে মোক মানে ৰাতি শুবলৈ নিদি। হয়, যেনেকৈ APJ আব্দুল কালামদেৱে কৈছিলে যে আপুনি টোপনিত যি দেখে সেয়া সপোন হ'ব নোৱাৰে, কিন্তু যি আপোনাক শুবলৈ নিদিয়ে সেয়াহে আপোনাৰ সপোন। সপোন মোক এতিয়া শুবলৈ নিদিয়ে সেই দুখ যন্ত্ৰণাৰে যিসকল মানুহ জৰ্জৰিত হৈ আছে, তেওঁলোকৰ দুখ যন্ত্ৰণাবিলাকে মোক শুবলৈ নিদিয়ে। আপুনি বিশ্বাস নিশ্চয় কৰিব চাগে, আপুনি সেই কথাটো আপুনি অনুভৱ কৰিব পাৰিব যদিহে আপুনি আমাৰ পৰিয়ালৰ মানুহক এই প্ৰশ্নটো কৰে। গতিকে সেই অসুখটোৱে আচলতে মোৰ জীৱনটো একেবাৰে সলনি কৰি পেলালে। আৰু সেইকাৰণে মই আগতে মানৱদৰদী বুলি মই আচলতে আপোনাক নকওঁ, আপোনালোকক মই শ্ৰদ্ধা জনাইছোঁ, বাইদেউহঁতক শ্ৰদ্ধা জনাইছোঁ। দাপোন আলোচনীখন আমাৰ বাইদেউহঁতৰ গ্ৰুপৰ পৰাই ওলায়, আপোনালোকৰ এছ'চিয়েশ্যনৰ তৰফৰ পৰা আমাক মানৱদৰদী বঁটা দিলে। সেই বঁটাটোৱে কিন্তু আমালৈ গৰ্ব বা অহংকাৰ কঢ়িয়াই অনা নাই, আনিছে অধিক দায়িত্ব। আপোনালোকক মই পুনৰবাৰ সেৱা জনাইছোঁ। তেতিয়াৰ পৰা আচলতে মানৱদৰদী শব্দটো মোৰ মনত ইকোৱে হৈ থাকে, কাৰণ এইটো আপোনালোকে স্বীকৃতি দিলে মোক। হয় না, যোনে যি কাম কৰে তাৰ স্বীকৃতি পাব লাগে, আমি সেইটো কাৰণে আপোনাক দিছোঁ। এতিয়া কিছুমান বঁটা আজিকালি ক'লে মেকিং বুলি
বহুতে জানে, বহুতে কয় বটামে, কিন্তু আমি যেতিয়া আপুনি চিন্তা কৰি পেলাই দিছোঁ যে কোনজন মানুহে পাব লাগে, আমি কোনো মেকিং চিষ্টেমো নাই দিয়া, বা সেই সময়ত আমাৰ মানে যোনটো আপোনাৰ হেৰি আছিলে মান অফ দ্য ৰিটি বঁটা আপোনাক দিয়া হৈছিলে আমাৰ আসাম স্কুল অফ এডুকেশ্যনৰ ফালৰ পৰা, আমি বহুতকেইজন মানুহ চালি জাৰি চাই আপোনাক আমি নিৰ্বাচিত কৰিছিলোঁ। যি হওক, আকৌ বেলেগ এটা ফিল্ডত আহোঁ, এই টকা পইচাৰ ভেলু, আপুনি সৰুতে যেতিয়া অভাৱ অনুভৱ কৰিছিল আৰু আজি এটা বেলেগ এটা হেৰি দিশত আছে, কেনেকুৱা দিশেৰে দেখে যে ভগৱানৰ কৃপাটো? এইটো ভগৱানৰ কৃপা দৃষ্টি আছে, ৰাইজৰ আশীৰ্বাদ আছে। এতিয়া মই কোটিপতি হয়, কোটিপতি মানে আপুনি গম পাইছেনে? কোটিপতি মিনছ মই এইটো কোৱা নাই যে মোৰ লাখ টকা কোটি টকা বেংকত আছে, সেইটো নহয়। আপুনি মোৰ লগত আছে, আপুনি মোৰ কাৰণে কোটি টকাৰ সম্পদ। আজি গুৱাহাটীবাসী মোৰ লগত আছে অনুশীলনৰ, যেতিয়া গুৱাহাটীলৈ যাওঁ মোক হোটেল নালাগে, তাত এসাঁজ ভাত মই হোটেলত খাব নালাগে, হোটেলত মই এটা ৰাতি থাকিব নালাগে। গুৱাহাটীবাসী আছে, শদিয়াৰ পৰা ধুবুৰীলৈকে আপোন মানুহবোৰে আগুৰি আছে, গাঁৱে গাঁৱে গলিয়ে গলিয়ে চুকে চুকে আমাৰ কাৰণে ঘৰ আছে। মই কোটিপতি নহয় কি কওক, হয় নে নহয়? নিশ্চয়কৈ, অকল আমাৰ বেংক বেলেঞ্চ থাকিলে এইটো মানে কোটিপতি? আকৌ কোন, মই আগতে আপোনাক এইটো প্ৰশ্ন কৰিছিলোঁ বেলেগ এটা ইণ্টাৰভিউত, ৰাজনীতিলৈ যাব নেকি? ৰাজনীতিলৈ নেভাৰ, কেতিয়াও নাযাওঁ ৰাজনীতিলৈ। এইকাৰণে নাযাওঁ, ৰাজনীতিলৈ গৈ পস্তাই থৈছোঁ। মোৰ যেতিয়া কেঞ্চাৰ হৈছিলে, যিবিলাক পলিটিচিয়ানৰ লগত আছিলোঁ সেইবিলাক পলিটিচিয়ানে মোৰ এটা খবৰ কৰিবলৈ তেখেতলোকে সময় নাপালে। সেই ৰাজনীতিৰ ফিল্ডখন ইমানেই কদৰ্য, যি পাৰ্টিয়ে নহওক লাগিলে, হোৱাট এভাৰ ইট মে বি, মই কোনো ৰাজনৈতিক দলৰ নাম নলওঁ, ৰাজনীতিত সদায় এটা স্বাৰ্থ থাকে। আপুনি যদি আজি যে মই গৈছোঁ চিন্তামণি গড়লৈ যে গৈছোঁ, মই যদি ৰাজনীতিত থাকিলেহেঁতেন মোৰ এটা এইম থাকিলেহেঁতেন, ইয়াত যদি টকা 10,000-5,000 দিছোঁ, ইয়াৰ পৰা ভোট কেইটা পাম, মোৰ দলে কি পাব, তেনেকুৱা ধৰণৰ কথা। এইটোত মই ৰাজনীতি নাযাওঁ দাদা, কাৰণ ৰাজনীতি মোৰ কাৰণে এটা কুঁৱা, আৰু অনুশীলন বা মোৰ সমাজ সেৱাটো মোৰ কাৰণে এখন সাগৰ। আজি সময় আমাৰ নাটনি হয়, সন্ধিয়া হ'বও হৈছে, আগলৈ আপোনাক আকৌ লগ পাম ডেফিনেটলি। বিভিন্ন আপুনি জীৱনত আৰু বহুত মানুহক সহায় কৰিব, অকল আপুনি বুলি নহয়, আপোনাৰ যোনটো আমাৰ টীম আছে, আমাৰ বুলি কৈছোঁ অনুশীলন যোনটো টীম আছে, গোটেইখিনি মিলি আমি যিমান পাৰোঁ মানুহক সহায় কৰিব চেষ্টা কৰিম। আৰু আপোনাৰ মই শেষত এটা কথা কৈ লওঁ, আমাৰ এডমিন যিসকল আছে, মোৰ হয়তো কাৰোবাৰ নাম থাকি যাব পাৰে, মই আমাৰ এডমিনসকল, প্ৰতিনিধিসকল, আমাৰ সদস্য সদস্যাসকল সকলোৰে আমাৰ কাৰণে শক্তি। আৰু জীৱনৰ বাটত যিজন ব্যক্তিয়ে লগ পাই আমাক হাতত ধৰি আগুৱাই লৈ গৈছে বা এটা ভাল কথা কৈছে, সেই মানুহখিনি আমাৰ কাৰণে শক্তি। সুধি লওঁ, এই গ্ৰুপত লিখা মেলাৰ বাহিৰে আৰু বেলেগ বেলেগ কি কি দিয়া হয়? লিখা মেলা মানে এনেকুৱা ধৰণৰ কথা, আমি লিখা মেলাটো দিওঁ, আৰু তাৰোপৰি আমি দেওবাৰবিলাকত ৰাখিছোঁ যে আমাৰ শিশুসকলৰ যদি কিবা মানে হেৰি আছে, তেখেতলোকৰ যিবিলাক পাৰফৰ্মেঞ্চ পিতৃ মাতৃয়ে সেইবিলাক দিব পাৰে। আৰু আমি বিভিন্ন সময়ত প্ৰতিযোগিতা পাতি থাকোঁ, তেনেকুৱা প্ৰতিযোগিতা প্ৰতিযোগিতা ধৰক চিত্ৰাংকন প্ৰতিযোগিতা, কেতিয়াবা আমি কওঁ এইটো আৰ্ট কৰি দেখাওক, কেতিয়াবা কেতিয়াবা আমি বাতৰি পঢ়া প্ৰতিযোগিতা পাতোঁ, কেতিয়াবা কেতিয়াবা আমি আপোনাৰ সেইটোৰ উপৰিও কবিতা আবৃত্তিৰ প্ৰতিযোগিতা পাতোঁ। তাৰপিছত এতিয়া কোনোবাই ক'ব পাৰে যে কিছুমান পুৰস্কাৰ দিবলৈ থাকি গ'ল, দুই এটা হয়তো থাকি গৈছে দেই, থাকি গৈছে মানে এনেকুৱা হয় বহুত গুচি আহে, আমি আশা কৰাতকৈ বহুত গুচি আহে, কেতিয়াবা আমাৰ বিচাৰ কৰোঁতে দিগদাৰ হয়, কেতিয়াবা বাৰম্বাৰ আমি দি থাকোঁ যে প্ৰথম দ্বিতীয় তৃতীয় এওঁলোকে স্থান পালে আপোনালোকে একাউণ্ট নম্বৰবোৰ দিয়ক বা এড্ৰেছটো দিয়ক, কাৰোবাৰ দিবলৈ থাকি যায়, তেনেকৈ থাকি যায়, তেনেকুৱা প্ৰতিযোগিতাবিলাক আমি কৰোঁ। আৰু মই লাইভত আহি স্পকেন ইংলিছৰ কাৰণে মাজে মাজে এইটো কৰোঁ, আৰু আৰু বিভিন্ন আছে দেই, বিভিন্ন মানে ইয়াতে প্ৰতিযোগিতাকে আদি কৰি বহুত কামেই ইয়াতে কৰা হয়। আৰু আমি হাকু বুলি এটা অনুষ্ঠান দিছোঁ যে আপোনাৰ বিষয়ে এজনে গোটেইখিনি জানি ইয়াতে লিখিব, যিজনে আপোনাৰ বিষয়ে জানিবলৈ যাব আপোনাৰ লগত এটা সম্বন্ধৰ সৃষ্টি হ'ল। আৰু আমি এটা অনুষ্ঠান দিছোঁ চিনাকি মুখ আপোন অনুভৱ বুলি, আপোনাৰ ফটোখন দিলোঁ, আপোনাৰ বিষয়ে বহুজনে তাতে ব্যক্ত কৰিলে, ব্যক্ত কৰোঁতে সেই মানুহখিনিয়ে আপোনাৰ বিষয়ে গম পালে, যিসকলে নাজানে তেওঁলোকে গম পালে। আৰু সেইদিনা এটা মই কমেণ্ট ইয়াতে পালোঁ, এগৰাকীয়ে ক'লে মানে মই সুধিলোঁ যে অনুশীলন আৰু আপোনাৰ অনুভৱ লিখক, তেতিয়া এগৰাকীয়ে ক'লে, মই নামটো পাহৰিছোঁ, নামটো মনত আছে, মই ক'বলৈ ইচ্ছা কৰে, তেখেতে ক'লে আগতে ভাল পাইছিলোঁ, এতিয়া কিন্তু অনুশীলন ব্যক্তিগত গ্ৰুপ যেন লাগে। মই নাজানো কি কাৰণে তেখেতে ক'লে, মোৰ কেতিয়াবা ইউটিউবৰ লিংক মই দুই এটা দিওঁ, আৰু আৰু দুই এটা মানে আমি খুব বেছি দুটা ইউটিউবৰ লিংকে আমি ইয়াত দিওঁ দুজন ব্যক্তিৰ। তাৰ কথাটো হৈছে এগৰাকীয়ে খুব ডেডিকেটলি লাগি থাকে, আৰু মোৰ পাৰ্চনেলটোতো মই দিওঁৱেই, কাৰণ মোৰতো মটিভেশ্যনেল প্লাছ এডুকেশ্যনেল, সেই দুটা আমি ৰুল বনাই থৈছোঁ, বাকীবিলাক ইউটিউব চেনেলৰ লিংক আমাৰ ইয়াতে দিয়া নহয়। ইয়াতে নিদিয়াৰ কাৰণ হৈছে কি, 73,000-74,000 মানুহ আছে, নাই নাই কিন্তু 7,300 ইউটিউব চেনেল আছে, চবে যদি দিয়ে
কেনে হব আৰু সেইটোৱে কথা আৰু নাই এটো পসিবল নহয় কেনে কি আপুনি কি মানে অকল ইউটিউব বুলি নহয় আৰু ধৰক বেলেক বেলেক অকল লিখা মেলা বেটা মই যেটো হদিছিল আপোনাক এই ট্ৰেনিং দিছে বুলি কৈছে আৰু এই ব্যক্তি হঠাৎ আপুনি এটা কথা কলে ব্যক্তিগত কৰা বুলি আপোনাৰ পার্সনাল দিয়া বুলি কলে এটা কথা কওকচোন আপোনালোকৰ নামবিলাকৰ পিছফালে অনুশীলন বুলি এটা লিখে কিয় লিখো শুনক মানে কথা তেনেকুৱা ধৰণৰ এতিয়া জুবিন গাইড বহুতে জুবিন লিখে নাই বহুতে জুবিন প্ৰিন্স বৰা চাপোজ কোনোবাই লিখিলে পাপন প্ৰিন্স বৰা তাৰমানে কি জুবিনক খুব ভাল পায় পাপনক খুব ভাল পায় মই অনুশীলনক খুব ভাল পাওঁ হয় মই মোৰ নিজৰ ল'ৰাটোক যিমান ভাল পাওঁ অনুশীলনক সমানে ভাল পাওঁ এতিয়া শ্ৰীমন্ত দত্ত অনুশীলন মই লিখিছোঁ আৰু আমাৰ যিসকলে সকলোৱে ভাল পায় আৰু তেওঁলোকে যিসকলে মোক ভাবিছে দাদাই শ্ৰীমন্ত দত্ত অনুশীলন লিখিছে আমিও লিখো শ্ৰীমন্ত দত্ত অনুশীলন আপোনাৰ ৱাইফ আৰু অনুশীলন তাৰ মাজত যদি চুজ কৰিব লাগে আপুনি কাক বেছি ভাল পায় মোৰ কথা হ'ল কি চাওক আপুনিতো বৰ ডাঙৰ প্ৰশ্ন সুধি দিলে মই এইটোৱে আপোনাক কওঁ শেষত অনুশীলন মোৰ মেম্বাৰবিলাক প্ৰতিনিধি এডমিন ফেমিলি অল আৰ ইকুৱেল ফৰ মি নহয় ইকুৱেল নহয় যদি কাক বেছি ভাল পায় বুলি যদি প্ৰশ্ন এটা সুধিব লগা হয় মানে এইটো এনেকুৱা কথা মোৰ ৱাইফ বা মোৰ ফ্ৰেণ্ড চাৰ্কল সেইবিলাক হৈছে মোৰ এটা ইণ্ডিভিজুৱেল মেটাৰ কিন্তু অনুশীলনটো হৈছে এটা পাব্লিক মেটাৰ গতিকে ইণ্ডিভিজুৱেল মেটাৰটো এটা পাৰ্ট পাব্লিক মেটাৰটো এটা ডিপ্লোমেটিক কোৱেশ্চন ডিপ্লোমেটিক আছে বাৰু বৰষুণো আহিছে আমি আজিলৈ ইমানতে সমাপ্ত কৰিব লাগিব আপোনাক আকৌ লগ পাম আপোনাৰ দীৰ্ঘায়ু কামনা কৰি আজিলৈ ইমানতে এৰিছোঁ থেংক ইউ দাদা বহুত বহুত ধন্যবাদ আপোনাৰ চেনেলটোৰ নাম পৰিচয় অসম পৰিচয় অসম সকলোৱে ছাবস্ক্ৰাইব কৰিব দাদাই ভুলতো কোৱা নাই কিন্তু মই আচলতে কাকো আজি কোনো ভিডিঅ'তে নকওঁ সকলোৱে ছাবস্ক্ৰাইব কৰিব মই আজি মোক মানৱ দৌৰি বুলি কৈছে মই এই দাদাৰ তুলনাত মই একো মানৱ দৌৰি নহয় কাৰণ মানৱ দৌৰি বুলি মোক বিচাৰি উলিওৱা মানুহজনেই হৈছে এখেত মই আৰু এখেতলোকৰ গ্ৰুপটো এখেতলোকটো মোতকৈ বেছি মানৱ দৌৰি হ'বলৈ নাই তেনেকুৱা একো নহয় ভাল লাগিলে কৰিব আজি প্ৰথমবাৰৰ বাবেহে কৈছোঁ কোনো ভিডিঅ'তে আপোনালোকে নাপাব ছাবস্ক্ৰাইব কৰিবলৈ ভাল লাগিলেহে কৰিব দেই অযথা মই তাৰমানে ইউটিউবাৰ নহয় মানে এসোপা ছাবস্ক্ৰাইবাৰ আছে কিন্তু চাওঁতা নাই মই তেনেকুৱা নাভাবোঁ যিসকলে ভাল পায় তেখেতসকলে কৰিব আৰু কৰিব আৰু প্ৰথমবাৰলৈ কৈছোঁ থেংক ইউ থেংক ইউ